তোমালোকৰ অনুশীলনী 12C বাকি যিকিটা আছে 5 নম্বৰ 4 নম্বৰটো আছে পূৰণ কৰা তো সেইটো আমি কৰিম 4 নম্বৰটো পূৰণ কৰা যিটো 1 নম্বৰ কুৱেশ্যন আছে সেইটো হ'ল 1.6 into 10 to the power 4 পূৰণ 4.3 into 10 to the power 3 তো যেতিয়া এনেকুৱা পূৰণ থাকিব পূৰণটো বেছি টান নহয় একেবাৰে সহজ তো কি কৰিবা যিকিটা নাম্বাৰ আছে আগত 1.6 আৰু 4.3 সেইকিটা এক্সট্ৰাকে লিখি ল'বা তাৰ পিছত যিকিটা পাৱাৰত আছে সেইকিটাও এক্সট্ৰাকে লিখি ল'বা হল তো এতিয়া কি কৰিবা এইকিটা পূৰণ কৰিবা পূৰণ কৰি যি আহে সেইটো পাতিবা আৰু লগতে এই পাৱাৰ কিটা যিকিটা আছে মানে ঘাত কিটা 10 10 আছে ন এইটো সেম থাকিব ওপৰৰ যিকিটা ঘাত আছে সেইটো যোগ হৈ যাব অৰ্থাৎ 4 3 কি হ'ব 7 এটা এটো আমি পূৰণ কৰো পূৰণ কৰিলে আমি কি পাও সেইটো আমি চাও 1.6 আৰু 4.3 3 16 কৰিলে 48 আহিব 4 6 গুণ 24 4 উকলিল 2 4 গুণ 4 64 8 8 6 আৰু দশমিকটো ক'ত হ'ব দুঘৰ আগত হ'ব অৰ্থাৎ 6.88 হ'ব তো ইয়াৰ এনসাৰটো কিমান আহিব আমাৰ 6.88 into 10 to the power 7 ঠিক আছে তো পূৰণটো বেছি টান নহয় একেবাৰে সহজ যোগ বিয়োগখিনিতে আমাৰ অকমান প্ৰবলেম হয় তাৰ পিছত আমাৰ 2 নম্বৰ কোৱেশ্চনটো হ'ল এটো সেম একেদৰে কৰিবা 4.3 into 6.7 আহিব তাৰ পিছত যেটো আছে 10 to the power -3 আৰু ইফালে আছে 10 to the power -8 হেতু এনেকৈ এটা সাইডে লিখি লবা তাৰ পিছত একিটা পূৰণ কৰিবা যিমান আহে ইয়াত পাতি দিবা তাৰ পিছত এটো কি হ'ব 10 ওপৰত কি আছে -3 আৰু -8 তো -3 আৰু -8 টোটাল কিমান হ'ব -11 ঠিক আছে তাৰ পিছত 4.3 আৰু 6.7 টো পূৰণ কৰিম এইটো যদি আমি পূৰণ কৰো কি হ'ব 7 3 গুণ 21 উকলিল 2 4 7 গুণ 28 30 6 3 গুণ 18 উকলিল 1 6 4 গুণ 24 24 1 25 1 8 0 8 3 5 8 2 দশমিকটো ক'ত আহিব ইয়াত আহিব তো এনসাৰটো কি আহিব 28.81 into 10 to the power -11 এইটো হ'ব এনসাৰ তাৰ পিছত আমাৰ 5 নম্বৰ কোৱেশ্চন কিটা আহিব হৰণ কৰা তো প্ৰথম কোৱেশ্চনটো হ'ল এটো হৰণ কৰিবৰ কাৰণে কি কৰিবা প্ৰথমেটো এটো হৰণ চিনৰ কাৰণে যি দৰে আমি নৰমাল হৰণ কৰো তেনেকৈ পাতি লবা তাৰ পিছত চেক কৰিবা ইহতৰ ভূমিবোৰ একে হয় নহয় ভূমিবোৰ মানে এই 10 10 বোৰ যে থাকে সেইবোৰক ভূমি বুলি কোৱা হয় ওপৰৰ কিটা কি বুলি কোৱা হয় ঘাত তো ইয়া যদি সব ভূমিটো একে হয় তো ঘাতটো বেলেগ বেলেগ আছে তাৰ কাৰণে কি কৰিবা 7.6 3.4 তলৰ যেটো 10 to the power 2 আছে হেতু ওপৰলৈ গুচি যাব ওপৰলৈ গলে হেতু কি হৈ যাব 10 to the power -2 হৈ যাব ঠিক আছে তাৰ পিছত এটো হৰণ কৰিবা দশমিক দশমিক কাটা গলে থাকিব 76 divided by 34 কাৰণ দশমিকটো যদি চোৱা ওপৰৰ নাম্বাৰটোটো 11 এৰিয়ে দশমিক আছে তলৰ সংখ্যাটোটো 11 এৰিয়ে দশমিক আছে তো সেই কাৰণে দশমিক কিটা ক্যান্সেল যাব তাৰ পিছত এতিয়া যদি চোৱা এখানে ভূমি একে আছে তো ভূমি একে থাকিলে ঘাত কিটা কি হৈ যায় যোগ হৈ যায় পূৰণৰ ক্ষেত্ৰত ঠিক আছে হৰণৰ ক্ষেত্ৰটো মাইনাস হয় এটো একচুয়ালি হৰণে আছিলে হৰণৰ পৰা আমি কি বনাই ললো পূৰণ বনাই ললো কাৰণ ওপৰলৈ গুচি গল ন এটো তলত আছিল ওপৰলৈ গুচি গলে পূৰণ হৈ যাব তো পূৰণ হৈ গলে কি হ'ব ইয়াৰ যেটো ঘাত আছিল প্লাসত সেই ঘাতটো ইয়াত কি হৈ যাব মাইনাসত তো গতিকে এটা 4 - 2 হ'ব বাকি এটো যদি ডিভাইড কৰো কিমান আহিব 76 ক 34 এৰে হৰণ কৰিব লাগে তো দুবাৰ যাব দুবাৰ গলে কি হ'ব 68 বাকি থাকিলে 4 16 8 থাকিব 8 বাকি থাকিলে দশমিক আহিব 0 তাৰপিছত আকৌ দুবাৰেই যাব 68 12 বাকি থাকিব দশমিকৰ কাৰণে 0 আহিলে তাৰপিছত আৰু কিমান হ'ব 4 বাৰ দিলে 4 3 গুণ 120 3 বাৰ যাব 3 4 গুণ 12 2 উকলিল 1
3 3 গুণ 9 110 আকৌ বাকি থাকিব 8 তো এনেকৈ গৈ থাকিব আমি এইখিনিতে ৰাখি দিওঁ 2.23 ৰাখি দিওঁ তো এইটো হৈ যাব কি এটা 2.23 ইনটু 10 to the power 2 তো এইটো হ'ব গোটেই কুৱেশ্যনটোৰ এনসাৰ তাৰপিছত আহিলে হৰণৰ 2 নম্বৰ কুৱেশ্যনটো 5.4 into 10 to the power minus 8 divide 2.8 into 10 to the power minus 6 তো এইটো কৰিব লাগে তো তাৰ কাৰণে আগৰটো নিচিনা সেম পাতিব লাগিব 5.4 into 10 to the power minus 8 divided by 2.8 into 10 to the power minus 6 তো তলৰ পাৱাৰটো তলৰ যেটো ঘাত আছে 10ৰ ঘাতটো সেইটো আমি ওপৰলৈ লৈ যাম তো আগতে কি আছিলে প্লাসত আছিলে এটো প্লাসত আছিলে তো সেই কাৰণে ওপৰলৈ লৈ যাওঁতে কি হৈছিল মাইনাস হৈছিলে তো এবাৰ কি হ'ব এটো মাইনাসত আছে তো ওপৰলৈ গলে এবাৰ কি হৈ যাব প্লাস তো এটো দেখাত কেনেকুৱা হৈ যাব 5.4 divided by 2.8 into 10 to the power minus 8 আৰু তলৰটো ওপৰলৈ যেতিয়া গুচি যাব 10 to the power plus 6 এতিয়া এটো হৰণটো কৰিবা হৰণটো কৰিলে কিমান আহে সেইটো চেক কৰিবা বাকি এটো যদি সোৱা 10 to the power minus 8 plus 6 তো সমান কিমান হ'ব এটো হৰণ কৰিলে যিমান আহে সেইটো পাতিবা 5.4 divided by 2.8 into 10 to the power কি হ'ব minus 2 কাৰণ minus 8 আছে আৰু plus 6 minus 8 ৰ লগত plus 6 লগ লাগিলে কি আহিব এনসাৰ minus 2 আহিব তাৰ পিছৰ প্ৰশ্নটো সোৱা 5 নম্বৰত কৈছে কি সূৰ্যৰ পৰা পৃথিৱীৰ দূৰত্ব দিয়া আছে ইমান 1.496 into 10 to the power 11 আৰু পৃথিৱী আৰু চন্দ্ৰৰ দূৰত্ব দিয়া আছে 3.84 into 10 to the power 8 ধৰি লোৱা এখন হল আমাৰ পৃথিৱী ইয়াৰ পৰা সূৰ্যৰ দূৰত্বটো দিয়া আছে ইমানখিনি আৰু আমাক লগতে চন্দ্ৰৰ দূৰত্বটো ধৰি লোৱা এটো মুন চন্দ্ৰৰ দূৰত্বটো দিয়া আছে এটো ঠিক আছে এতিয়া কৈছে যে সূৰ্য আৰু চন্দ্ৰৰ দূৰত্বটো কিমান হ'ব ইয়াত যদি সোৱা সূৰ্যৰ পৰা পৃথিৱীৰ দূৰত্বটো বেছি আছে আৰু পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্বটো কম আছে গতিকে যদি আমি এতিয়া চন্দ্ৰ আৰু সূৰ্যৰ মাজৰ দূৰত্বটো উলিয়াব লাগে যিমানখিনি আমি বেছি যাব লগিয়া হল অৰ্থাৎ পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্বটো বেছি হয় আৰু চন্দ্ৰৰ পৰা পৃথিৱীলৈ দূৰত্বটো কম হয় তাৰ মানে আমি কি বুজিলো সূৰ্যলৈ যাবলৈ হলে আমি বেছি দূৰত্ব অতিক্ৰম কৰিব লাগিব আৰু চন্দ্ৰলৈ যাবলৈ হলে কম দূৰত্ব অতিক্ৰম কৰিব লাগিব তো সেই কম দূৰত্বখিনিয়ে কি হ'ব যিখিনি আমি বেছিকে যাব লগিয়া হল কিহৰ কাৰণে সূৰ্যৰ কাৰণে বেছিকে যাব লগিয়া হল বা সেই দূৰত্বখিনি বেছি অতিক্ৰম কৰিব লগিয়া হল তো সেই দূৰত্বখিনি হ'ব চন্দ্ৰ আৰু সূৰ্যৰ মাজৰ দূৰত্ব ঠিক আছে তো ইমান হেই কৰি থাকিব নালাগে জাস্ট এটোৰ পৰা এটো বিক কৰি দিলে হ'ল তো এতেকে সূৰ্য আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব সমান কিমান হ'ব 1.496 into 10 to the power 11 minus 3.84 into 10 to the power 8 তো বিয়োগ আমি যেনেকে কৰো তেনেকে এটো কৰিব লাগিব তো 1.496 minus 3.84 তাৰপিছত এইটো ফালে আহিব 10 to the power 11 minus 8 কিহৰ কাৰণে আহিব কাৰণ ইয়াত যদি সোৱা ইয়াত 10 to the power 11 মানে কি তাত কেটা 0 আছে 11টা 0 আছে ইয়াত কেটা আছে 8টা 0 আছে তো এনেকে এটা কাম কৰা এটো এনেকে কৰিব নালাগে আমি বেলেগ ধৰণে কৰিম এটো 8 বনাই লও প্ৰথমতে 1.496 into 10 to the power 3 into 10 to the power 8 এটো আমি এনেকে লিখিব পাৰিম হয় না 11টো আমি কেনেকে লিখিব পাৰিম এটো এইদৰে লিখিব পাৰিম তাৰপিছত কিফালে থাকিলে 3.84 into 10 to the power 8 এটা কি কৰা ইয়াত 10 to the power 3 মানে কি 0 কেটা আছে 3টা আছে
তাৰপিছত ইফালে আছে 10 to the power 8 minus 3.84 into 10 to the power 8. তাৰপিছত এই 0 কেইটা ইয়াৰ লগত পূৰণ হৈ যাব, পূৰণ হ'লে কি হ'ব দেখাত এইদৰে হ'ব। আৰু দশমিকটো কেই ঘৰৰ আগত আছিল 3 ঘৰৰ আগত, তো ইয়াতো 3 ঘৰৰ আগত অৰ্থাৎ এইখিনিত হ'ব। বাকী ইয়াত থাকিলে 10 to the power 8 minus 3.84 into 10 to the power 8. ইয়াত যেটো মিলি আছে, মিলি কি আছে 10 to the power 8 আৰু এইটো হৈ যাব আমাৰ এনেকুৱা ধৰণৰ। আৰু ইফালে থাকিলে 3.84 আৰু 10 to the power 8 টো বাহিৰলৈ লৈ যোৱা। তো ইয়াৰ পৰা এইটো মাইনাছ কৰি দিয়া, এইটো মাইনাছ কৰিলে যিমান আহিব এইটো ইয়াত পাতিবা আৰু পৰিমাণ কৰিবা 10 to the power 8। তো এইটোৱে হ'ব তোমালোকৰ এনচাৰ।